আকো হুড়াহুড়ে বাড়িছে পিঁয়াজর দাম। মহঙ্গা হয়েছে পিঁয়াজ আর বজারত এতিয়া মধ্যভোগীর দৌরাত্ম। অত্যাবশ্যকীয় সামগ্রীর মূল্য বৃদ্ধিয়ে কুঙা করার মাজতে এইবার মহঙ্গা হয়েছে পিঁয়াজ। ঠায়ে ঠায়ে প্রতি কিলো পিঁয়াজর দাম হয়েছে গিয়ে 70-75 টাকা পর্যন্ত। মহানগরীর বজারতো বৃদ্ধি পাইছে পিঁয়াজর দাম। মধ্যভোগীর বাবে গুয়াহাটির লগতে রাজ্যের ভিন্ন প্রান্ত বৃদ্ধি পাইছে পিঁয়াজর দাম। আজির দিন পিঁয়াজ অহা নাসিকত পাইকারি বজারত প্রতি কেজি পিঁয়াজর দাম 36 টাকা। একদরে লাসাল গাঁওয়ার পাইকারি বজারতো প্রতি কেজি পিঁয়াজর দামও একই। নাসিক বা লাসাল গাঁওয়ার পাইকারি দরতকৈ গুয়াহাটির পাইকারি বজারত 6 টাকাকৈ অধিক আর খুচুরা ব্যবসায়ী আরও 6 টাকা বৃদ্ধি করিব পারে। সেই হিসাবত গুয়াহাটির বজারত পিঁয়াজর দাম সর্বাধিক হব পারে 48-50 টাকা। কিন্তু ইয়াতকৈ 20 টাকা অধিক দরত গুয়াহাটির বিক্রি হয়েছে পিঁয়াজ। গুয়াহাটির খুচুরা বজারত প্রতি কেজি পিঁয়াজ বিক্রি হয়েছে 65-70 টাকা পর্যন্ত, যার ফলত এতিয়া মূরে কপালে হাত দিবলগিয়া হয়েছে সর্বসাধারণ রাইজে। সপ্তাহে সপ্তাহে পিঁয়াজর মূল্য বৃদ্ধি হওয়াত বারুকয়ে জ্বলা কলা খাইছে সর্বসাধারণ জনতায়। অথচ নীরব দর্শক হয়ে আছে যোগান বিভাগ, নীরব দর্শক হয়ে আছে টাস্কফোর্স। গুয়াহাটির বজারের সতীর্থ সাংবাদিক প্রিয়ব্রত গগৈর সঙ্গে সংযুক্ত হয়েছো। প্রিয়ব্রত, আকো হুড়াহুড়ে পিঁয়াজর দাম বাড়িছে, মধ্যভোগীর দৌরাত্ম বৃদ্ধি পাইছে, কি কয় গ্রাহকে, কি কয় বিক্রেতায়? হয় জয়ন্ত, আপুনি কোৱাৰ দৰেই যি আচলতে পিঁয়াজৰ নিৰিখ সেয়া নিৰ্দিষ্ট পৰিমাণৰ হ'ব লাগে, সেয়া 48-50 টকা পৰ্যন্ত হ'ব লাগে। কিন্তু বৰ্তমান সময়ত আমি যদি আচলতে ব্যৱহাৰিকভাৱে বজাৰলৈ যাওঁ তেন্তে বজাৰত কিমান দাম হৈছে? বজাৰত বৰ্তমান সময়ত 1 কেজি যদি আপুনি পিঁয়াজ কিনিবলৈ যায় তেন্তে 65-70 টকা পইচা আপুনি আদায় দিব লাগিব। কাৰণ বিভিন্ন প্ৰজাতিৰ যিহেতু পিঁয়াজ বৰ্তমান সময়ত গুৱাহাটী বজাৰত উপলব্ধ হয়, যিহেতু বাংগালোরপরা অহা বলে কয়, নাসিকরপরা অহা বলে, গতি প্রত্যেকবিধর আসলে 2-3 টাকা তারতম্য থাকে। কিন্তু বর্তমান সময় দেখবলে পাওয়া গেছে যে যুদ্ধ বর্তমান গুয়াহাটি মহানগরীর বজার সময় উপলব্ধ পিঁয়াজ আছে, পিঁয়াজ সমূহের মূল্য বর্তমান সময়ত 65-70 টাকা পর্যন্ত হওয়া দেখবলে পাওয়া গেছে। এজন বিক্রেতা আছে, আমি তেওঁপরাই পুনপটিয়াকৈ জানিবলে চেষ্টা করি। দাদা, এটো কোর পিঁয়াজ বলে কৈছে বর্তমান? এটো দাম কিমান হয়েছে বর্তমান? দাম কিমান কিলো? 70। কিমানত অনা হয়েছে? দামটো অল্প মানে নিরিখটো চোৱা হৈছে নে কিমানটো লব লাগে, কিমানটো লৈছে? এইটো মানে 58-57। হোলসেলাৰৰ পৰা আনিছে আপুনি, নহয় জানো? আপুনি তেওঁলোকৰ পৰা আনি কিহৰ বাবে বৃদ্ধি হৈছে বুলি কৈছে দামটো তেওঁলোকে? সেইটো আৰু কেনেকৈ ক'ম, আমি তো আনি আছো, বিক্রি করে আছো। ইয়া আগলকে কে টাকা আছিল পিঁয়াজ দাম? আগত 50 আছিল, এতে দাম বাড়ি। কিমান দিনৰ পৰা বাঢ়ি আছে? মোটামুটি 2 মাহমান হল, 2 মাহমান হৈছে। আৰু বহা সম্ভাৱনা আছে নে? আৰু বাঢ়িব পাৰে নে? বাঢ়িব, দাম বাঢ়ি আছে, বাঢ়ি আছে আৰু বাঢ়ি। প্ৰিয়ব্ৰত, যদি চোৱা হয় এনেদৰে বৰ্তমান এজন বিক্ৰেতা মমতা বেনাৰ্জীয়ে আলুভৰ্তি ট্ৰাকসমূহ আবদ্ধ কৰি ৰাখিছে, তার পিছতো কোৱা হৈছিল যে অসমত আলুর যোগান পর্যাপ্ত পরিমাণে আছে, চাহিদা অনুসৰি আলুর যোগান ধৰিব পৰা আছে, আলু মজুত আছে, এই কথা উল্লেখ কৰা হৈছে। কিন্তু তার পিছতো মধ্যভোগীর দৌরাত্ম রোধ কৰিব পৰা নাই। হয় জয়ন্ত, যিদৰে আচলতে এই আলুর গোটেই কথাখিনি চোৱা হৈছিল, এক প্ৰকাৰ গোটেই অসমতে সেই সময়ত চিন্তা হৈ পৰিছিল, এক প্ৰকাৰ চিন্তনীয় কথা হৈ পৰিছিল যে আলু যেতিয়া সমগ্র গাড়ীসমূহ জব্দ কৰি ৰাখিছিল বা তেওঁলোকে আটক কৰি ৰাখিছিল, অসমত প্ৰৱেশ কৰিবলৈ দিয়া নাছিল, সেই সময়তে গোটেই কথাখিনি আচলতে চিন্তনীয় হৈ পৰিছিল। কাৰণ তাৰ পাছতো অসমত এইটো হাৰত আচলতে আলুৰ দাম বৃদ্ধি হোৱা দেখিবলৈ পোৱা নাছিল। কিন্তু বৰ্তমান সময়ত পিঁয়াজৰ দাম অতি অত্যাধিকভাৱে বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে, কিন্তু বৰ্তমান সময়ত কোনো তেনেধৰণৰ তাৰতম্য হোৱা দেখিবলৈ পোৱা নাই। তাৰ পাছতো কিয় আচলতে বজাৰসমূহত এনেধৰণৰ মূল্য বৃদ্ধি হৈছে, সেইটো এটা বৰ্তমান সময়ত চিন্তনীয় কথা। আমি এগৰাকী বাইদেউ আছে, বাইদেউ পিঁয়াজ কিনিছে নেকি, পিঁয়াজ লৈছে নেকি? পিঁয়াজ লৈ আছো আমি, আমাৰ দোকান আছে সৰু সৰু এটা ৰাস্তাৰ কাষতে দোকান কৰোঁ, কিন্তু পিঁয়াজটো মানে অলপ দাম বেছি আমাৰ কাৰণে, আমি মানে বেচিব নোৱাৰি। কাষ্টমাৰ আহিলে ঘূৰে কয় ইমান দাম বাঢ়িছে, ইমান দাম বাঢ়িছে। কেই টকাত বিকিব লগা হৈছে? এইটো 70 টকা বেচিব লগা হৈছে। কিনিব লগা কিমান? 300 টকা কৈ লওঁ আমি বৰ্তমান, 320 এনেকুৱা ৰাখিছে। এনেকৈ ল'লে আৰু কাষ্টমাৰে সেই 60 টকা দাম কয়, 50 টকা দাম কয়, আমি বেচিম কেনেকৈ? দেখাৰ অসুবিধা হৈছে, বহুত দামটো অলপ বাঢ়িছে। ঘৰত চলিবৰ কাৰণে অসুবিধা হৈছে, ঘৰত চলিবৰ কাৰণে বহুত অসুবিধা হৈছে আমাৰ। খাবলৈ সেই বেয়া পিঁয়াজবিলাক এইবিলাক মানে
এইবিলাকৰ বহুত দাম, এইবিলাকো মানে খাবলৈ ভাল নালাগে নহয়। এতিয়া কি কৰিম, উপায় নাই, উপায় নোহোৱা হৈছোঁ আমি। দুখীয়া মানুহ আমি, আমি আৰু এই ইমান দামৰ বস্তু কিনি খাব নোৱাৰি নে, দামটো বহুত বেছি হৈছে আমাৰ কাৰণে, আমাৰ কাৰণে বহুত অসুবিধা হৈছে। গতিকে বৰ্তমান সময়ত এনেধৰণে আচলতে বিভিন্ন ধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া হোৱা দেখিবলৈ পোৱা গৈছে। আপুনি এজন ব্যৱসায়ী, আপোনাৰো পিঁয়াজৰ দোকান আছে হয়তো, গতিকে কিহৰ বাবে বৃদ্ধি হোৱা বুলি কৈছে গোটেই পিঁয়াজৰ দামটো যদি চোৱা হয় বিগত কেইদিনত? চাওক, বৃদ্ধি হোৱাটো আমি ইমান ক'ব নোৱাৰোঁ। কথা হ'ল আমদানিৰ ওপৰত যিটো এতিয়া যিটো খেতি আছে আমাৰ এই বাংগালোৰৰ যিটো খেতি, সেইটো খেতি যদি ভাল হয় তেতিয়াহ'লে পিঁয়াজৰ দাম নামাৰে। কিন্তু এইটো খেতি যদি আপোনাৰ বেয়া হয় তেনেহ'লে আপোনাৰ পিঁয়াজৰ ভাল, এইবিলাক ষ্টক পিঁয়াজ যিমানে খাম সিমানে কমি যাব, কথা এটা। এই ষ্টক পিঁয়াজবিলাক যদি লাহে লাহে কমি যায় থাকে, সিহঁতে ডাঙৰ ডাঙৰ বেপাৰীবিলাক সিহঁতে অলপ হেৰি কৰে আৰু। এতিয়া ক'ৰ ক'ৰ পৰা আহিছে পিঁয়াজ? এতিয়া আপোনাৰ ধৰক এইটো এটা হ'ল পাটনা, এটা হ'ল আপোনাৰ বাংগালোৰ। হয়, প্ৰিয়ব্ৰত, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু একেদৰে শিৱসাগৰতো ব্যাপক হাৰত বাঢ়িছে পিঁয়াজৰ দাম। প্ৰতি সপ্তাহত 1000 টকা বৃদ্ধি হৈছে প্ৰতি কেজি, প্ৰতি কুইণ্টল পিঁয়াজৰ দাম। শিৱসাগৰৰ বজাৰৰ পৰিৱেশ আমাক দেখুৱাব আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে। পুনৰ পুনে এগৰাকী বিক্ৰেতা আছে, তেওঁৰ পৰা জানিব বিচাৰিম, 15 দিনৰ আগত পিঁয়াজৰ মূল্য কিমান আছিল? 50 টকা আছিলে প্ৰতি কিলো। প্ৰতি কিলো এতিয়া 60 হৈ গ'ল। দাম কিয় বাঢ়িছে? দাম মানে জেগা পে মানে ৰেট বাঢ়িছে হোলচেলৰ পৰা। হোলচেলৰ প্ৰায় এই আপোনাৰ হোলচেল আছে না, যিমান দশৰ চাহু আছে বা ভাণ্ডাৰ এই চব যিমান আছে চব হোলচেল কৰে। আপুনি বেলেগ তাত মানে খুচুৰা পাইকাৰী বজাৰতো অত্যাধিক মূল্য বৃদ্ধি পাইছে, যাৰ বাবে তেওঁলোকে অধিক দামত বিক্ৰী কৰিবলগীয়া হৈছে বুলি সদৌ কৈছে। কিন্তু গ্ৰাহকৰ অৱস্থা তথৈবস্তু পাৰ্থ আছে আটাচোৰ। কি ক'বা, বিভিন্ন দল সংগঠনে মূল্য বৃদ্ধি হ্ৰাস কৰিবলৈ দাবী জনাইছে, কিন্তু তাৰ পিছতো কমা নাই, বাঢ়িছেহে। চাওক, মূল্যবৃদ্ধি আচলতে অসমৰ ৰাইজক ভাৰাক্ৰান্ত কৰি দিছে, অসমৰ ৰাইজক চেপি কোঙা কৰি পেলাইছে। আৰু এই ক্ষেত্ৰত মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত চৰকাৰ মানে চূড়ান্তভাৱে ব্যৰ্থ হৈছে। তেওঁলোকে আচলতে সেই বিভাগত থকাৰ তেওঁলোকৰ অধিকাৰ আচলতে হেৰুৱাই পেলাইছে বুলি আমি ক'ব বিচাৰিছোঁ। আৰু সমান্তৰালকৈ এটা কথা ক'ব বিচাৰিছোঁ, যিটো সময়ত অসমৰ বিভিন্ন সামগ্ৰিক যিসমূহ যিমানবোৰ বস্তু আছে আমাৰ সচৰাচৰ আমাৰ ব্যৱহাৰ উপযোগী, প্ৰতিটো শিতানত মূল্যবৃদ্ধি হৈছে। আচলতে এই মূল্যবৃদ্ধিৰ আচলতে ৰোধ কৰাত আচলতে চৰকাৰখনৰ কোনোখিনিত আমি সদিচ্ছা আচলতে দেখিবলৈ পোৱা নাই। এটা কথা চৰকাৰখনক আমি ক'ব বিচাৰিছোঁ, এইখন অসমত আচলতে 6-7 হাজাৰ টকা মাহিলী উপাৰ্জন কৰি দৰমহা পোৱা আচলতে যিসকল লোক আছে, সেইসকল লোকৰ কথা আচলতে ভাবি চোৱাৰ প্ৰয়োজন আছে। তেওঁলোকে আচলতে পৰিয়ালটো কেনেধৰণে পোহপাল দিছে বা পৰিয়ালটো কেনেধৰণে চলাই নিয়াৰ ব্যৱস্থাত তেওঁলোকে যাবলগীয়া হৈছে, এই কথাবোৰ তেওঁলোকে ভবাৰ প্ৰয়োজন আছে। আমি ভাবিছোঁ যে অনতিপলমে এই যিধৰণৰ পিঁয়াজৰ আকাশলংগী মূল্যবৃদ্ধি হওক বা অন্যান্য সা সামগ্ৰী শাক পাচলিকে আদি কৰি এই মূল্যবৃদ্ধি আচলতে ৰোধ কৰাৰ ক্ষেত্ৰত চৰকাৰে এটা ব্যৱস্থা যাতে গ্ৰহণ কৰে আমি তাৰ দাবী উত্থাপন কৰিছোঁ। হয়, মই আৰু গ্ৰাহক আছে তেওঁলোকৰ পৰা ভাষ্য ল'ম, কাৰণ সকলো শ্ৰেণীৰ গ্ৰাহকেই বৰ্তমান জুৰুলা হৈছে। পিঁয়াজৰ দাম প্ৰতি 15 দিনৰ মূৰে মূৰে বাঢ়িছে, কি ক'ব, 80 টকা হৈ গ'ল, এইটো অৰাজকতা হৈছে আৰু। এতিয়া বাহিৰত যিটো দাম হয় চেণ্ট্ৰেল মাৰ্কেটৰ ভিতৰত বেছি দাম, বাহিৰত আমাৰ এতিয়া বেছি যাব নালাগে, এল কে বি ৰোডতে যিটো ৰেট লয় তাতকৈ 20 টকা ইয়াত বেছি। যোগান বিভাগে ব্যৰ্থ হৈছে, যোগান বিভাগ সম্পূৰ্ণ ব্যৰ্থ, অকল সেইটো পিঁয়াজৰ ওপৰতে নহয়, সকলো সকলোখিনি পাচলিৰ ওপৰতে ব্যৰ্থ হৈছে তেওঁলোক। হয়, মই আৰু এগৰাকী গ্ৰাহকৰ ভাষ্য ল'ম, যিসকলে বজাৰ বৰ্তমান কৰি থকা পৰিলক্ষিত হৈছে। দাদা, পিঁয়াজৰ দাম 80 টকা হ'লগৈ, 50 টকাৰ পৰা পুনৰ আহি আছে, কি ক'ব, বাজেট মিলাবলৈ? এতিয়া চৰকাৰে জানিব এইটো বিষয়ে, চৰকাৰেহে জানিব। হয়, চৰকাৰে জানিব, কিন্তু চৰকাৰ নীৰৱ দৰ্শক হৈ আছে। পিঁয়াজৰ মূল্য প্ৰতি সপ্তাহে প্ৰতি এক পষেকৰ মূৰে মূৰে বাঢ়ি আছে, কিন্তু ইয়াৰ পিছতো নীৰৱ দৰ্শক হৈ আছে যোগান বিভাগ। অৱশেষত পিঞ্জুৰাবদ্ধ হ'ল নৰভক্ষক কুকুৰ নেচিয়া বাঘ। হয়, উত্তৰ প্ৰদেশৰ বেহৰাইচত পঞ্চমটো নৰভক্ষক কুকুৰ নেচিয়া বাঘ পিঞ্জুৰাবদ্ধ হৈছে। বন বিভাগৰ তৎপৰতাত নৰখাদকটো পিঞ্জুৰাবদ্ধ কৰা হয়। অঞ্চলটোত এতিয়া মাত্ৰ এটা কুকুৰ নেচিয়া বাঘে বিচৰণ কৰি আছে। শীঘ্ৰেই এই কুকুৰ নেচিয়া বাঘটো জালত পৰিব বুলি বন বিভাগে জনাইছে। বেহৰাইচত বন বিভাগৰ দলে প্ৰতি মুহূৰ্তত সষ্টম হৈ আছে। অঞ্চলটোত বন বিভাগ আৰু আৰক্ষীৰ 18টা দলে ড্ৰোনেৰে অহৰহ কুকুৰ নেচিয়া বাঘৰ গতিবিধি নিৰীক্ষণ কৰি আছে। চলিত বৰ্ষৰ 10 মাৰ্চত প্ৰথমবাৰলৈ এগৰাকী বৃদ্ধা মহিলাক আক্ৰমণ কৰিছিল 6টাকৈ কুকুৰ নেচিয়া বাঘে। তাৰ পিছতে 23 মাৰ্চত দ্বিতীয়টো,
17 জুলাইত তৃতীয়টো, 27 জুলাইত চতুর্থটো, 3 আগস্টত পঞ্চমটো আৰু 17 আগস্টত ষষ্ঠটো, 22 আগস্টত সপ্তম, 26 আগস্টত অষ্টমবাৰলৈ দলবদ্ধ হৈ কুকুৰনেচীয়া বাঘে শিশুক আক্ৰমণ কৰিছিল। এই পৰ্যন্ত কুকুৰনেচীয়া বাঘৰ আক্ৰমণত 10 লোকৰ মৃত্যু হৈছে। মৃতসকলৰ ভিতৰত 9 শিশু আছে। নিশা হলেই বেহৰাইজ অঞ্চলটোৰ 25 গাঁৱত কুকুৰনেচীয়া বাঘে শিশুক চিকাৰৰ বাবে টাৰ্গেট কৰি লৈছে। মৃত শিশুকেইটি ঘৰৰ ভিতৰৰ বাৰান্দাৰ পৰা চিকাৰ কৰি নিছে চতুৰ প্ৰকৃতিৰ কুকুৰনেচীয়া বাঘে। এই সন্দৰ্ভত যোগী আদিত্যনাথ চৰকাৰে এক কেবিনেট বৈঠক আয়োজন কৰি বেহৰাইজত সন্ত্ৰাস সৃষ্টি কৰা কুকুৰনেচীয়া বাঘকেইটাক শ্বুট এট ছাইট অৰ্থাৎ দেখা মাত্ৰই গুলীওৱাৰ নিৰ্দেশ দিছিল। উত্তৰ প্ৰদেশ চৰকাৰৰ কঠোৰ নিৰ্দেশনাৰ পাছতেই তৎপৰ হৈ পৰিছিল বেহৰাইজ প্ৰশাসন তথা বন বিভাগ। এতিয়া কোন সময়ত কেতিয়া কোন সময়ত উত্তৰ প্ৰদেশৰ বেহৰাইজত মানুহক আক্ৰমণ কৰিছিল কুকুৰনেচীয়া বাঘে? উত্তৰ প্ৰদেশৰ বেহৰাইজ অঞ্চলটোত নিশা হোৱাৰ লগে লগে দলবদ্ধ হৈ কুকুৰনেচীয়া বাঘে মানুহক আক্ৰমণ কৰে। নিশা হ'লেই আৰু অধিক আক্ৰমণাত্মক হৈ পৰে নৰখাদক কুকুৰনেচীয়া বাঘকেইটা। বিশেষকৈ অমাৱস্যাৰ নিশা মানুহক চিকাৰ কৰিবলৈ ওলাই আহে এই কুকুৰনেচীয়া বাঘকেইটা। অমাৱস্যা নিশা আক্ৰমণাত্মক হৈ পৰা কুকুৰনেচীয়া বাঘকেইটাই চিকাৰ কৰাৰ আনত বৈজ্ঞানিক কাৰণ থকাৰ কথা উল্লেখ কৰিছে ৰাজাজী ৰাষ্ট্ৰীয় উদ্যানৰ ভেটেনেৰী চিকিৎসক ডাক্তৰ ৰাকেশ নটিয়ালে। অমাৱস্যাৰ নিশা ঘোৰ অন্ধকাৰ হোৱাৰ বাবেই কুকুৰনেচীয়া বাঘে ভালদৰে দেখিবলৈ পায় আৰু সেইবাবেই সিহঁতে দলবদ্ধভাৱে চিকাৰ কৰাত বহু সুবিধা হয়। পূৰ্ণিমা নিশাতকৈ বেহৰাইজ অঞ্চলটোত অমাৱস্যাৰ নিশা কুকুৰনেচীয়া বাঘে মানুহক বেছিভাগ আক্ৰমণ কৰাৰ কথা পোহৰলৈ আহিছে। হঠাৎ উত্তৰ প্ৰদেশৰ বেহৰাইজত কিয় কুকুৰনেচীয়া বাঘে মানুহক কৰিছে আক্ৰমণ? ইয়াৰ আঁৰত আছে আন এক ভয়ংকৰ সত্য। চলিত বৰ্ষৰ আৰম্ভণিতে বেহৰাইজৰ বনাঞ্চল ধ্বংস কৰি গাঁৱৰ একাংশ লোকে 2 কুকুৰনেচীয়া পোৱালীক মৰিয়াই মৰিয়াই হত্যা কৰিছিল, যাৰ বাবে আজি এই ঘটনাৰ সন্মুখীন হৈছে বেহৰাইজ অধ্যুষিত অঞ্চলটোৰ গাঁওবাসী। অতি চতুৰ প্ৰতিশোধ পৰায়ণ কুকুৰনেচীয়া বাঘে নিজৰ 2 পোৱালীক মানুহে হত্যা কৰাৰ পাছতেই লাহে লাহে অঞ্চলটোত সন্ত্ৰাস চলাবলৈ ধৰিলে। প্ৰথমে এগৰাকী মহিলাক, তাৰ পিছত শিশুক চিকাৰ কৰাৰ টাৰ্গেট কৰি ল'লে চতুৰ প্ৰকৃতিৰ নৰখাদক কুকুৰনেচীয়া বাঘে। উল্লেখযোগ্য যে 20 পূৰ্বে এইটো অঞ্চলত কুকুৰনেচীয়া বাঘে মানুহক আক্ৰমণ কৰিছিল, ভক্ষণ কৰিছিল মানুহৰ মাংস। ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।